মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি তোমালোকৰ চতুৰ্থমান শ্ৰেণীৰ পৰিৱেশ অধ্যয়নৰ পাঠ নং তিনিৰ পানী পাঠটোৰ বিষয়ে আলোচনা কৰিম। তোমালোকে মনোযোগ দি শুনিবা। পানী প্ৰকৃতিৰ অমূল্য সম্পদ। পানী হৈছে প্ৰাণীৰ প্ৰাণ, অৰ্থাৎ পানী নোহোৱাকৈ কোনো প্ৰাণী আৰু উদ্ভিদ জীয়াই থাকিব নোৱাৰে। আমাৰ পৃথিৱীৰ চাৰিভাগৰ প্ৰায় তিনিভাগেই পানীয়ে আগুৰি আছে। তেনেহ'লে তোমালোকে ভাবাচোন, আমাৰ পৃথিৱীখনত মাটিৰ তুলনাত পানীৰ পৰিমাণ কিমান বেছি। পানীৰ উৎস, আমি পানী ক'ত ক'ত পাওঁ? পৃথিৱীত পোৱা প্ৰায় সকলোখিনি পানীয়েই সাগৰ, মহাসাগৰ, নদী, হ্ৰদ, জানজুৰি, পুখুৰী, খাল বিল, দমকল, কুঁৱা আদিৰ পৰা পাওঁ। ইয়াৰ উপৰিও ওখ পৰ্বতৰ ঠাণ্ডা বা শীতল অঞ্চলতো পানী বৰফ হিচাপে থাকে। পানীৰ স্তৰ, সাগৰ, মহাসাগৰ, নদী, হ্ৰদ, জানজুৰি, পুখুৰী, খাল বিল আদিত থকা পানীভাগ হৈছে ভূপৃষ্ঠত থকা পানী। আনহাতে দমকল, কুঁৱা, পানীমটৰ আদিৰ পৰা আমি যিভাগ পানী পাওঁ সেয়া হ'ল ভূগৰ্ভস্থ পানী বা ভূজল, অৰ্থাৎ মাটিৰ গভীৰতাত থকা পানী। ছাত্ৰ ছাত্ৰীসকল, আমি এটা পৰীক্ষা কৰি চাওঁ আহা। এচপৰা শুকান মাটি লৈ তাত পানী ঢালি দিয়া। আমি কি দেখা পাম? শুকান মাটিচপৰাৰ মাজেৰে পানীখিনি সোমাই যোৱা দেখা পাম। সেইদৰে বৰষুণৰ পানীৰ কিছু অংশ মাটিৰ তললৈ সোমাই যায়। একেদৰেই অইন উৎসৰ পৰাও, যেনে নৈ, পুখুৰী আদিৰ পানীও কিছু অংশ নিগৰি মাটিৰ তললৈ সোমাই যায়। আৰু মাটিৰ তলৰ গভীৰতাত থকা শিলাস্তৰৰ খালী ঠাই বা ফাঁকসমূহৰ মাজত পানী